নমস্কাৰ, মই ডাক্তৰ বিপুল বৰঠাকুৰ। মই অস্থি শল্য বিভাগৰ অধ্যাপক। আজি আপোনালোকৰ মাজলৈ আন এটা বিষয়বস্তু আলোচনাৰ কাৰণে লৈ আহিছোঁ, সেইটো হৈছে প্লাষ্টাৰ। আজিকালি যুগতো এক্সিডেণ্টৰ সংখ্যা বহুত বৃদ্ধি হৈছে। এক্সিডেণ্ট, এম্বুলেঞ্চ, হস্পিটেল, এক্সৰে, প্লাষ্টাৰ, এইবিলাক আজিকালি দৈনন্দিন শুনি থকা শব্দ। আজি আমি অকণমান প্লাষ্টাৰৰ কেনেকৈনো লগোৱা হয় আৰু এই প্লাষ্টাৰ দিয়াৰ পিছত কি কি আমি মানি চলিব লাগে নিয়ম, তাৰ বিষয়ে আলোচনা কৰিম। আমি জানো যে আমাৰ সাধাৰণতে নামটো প্লাষ্টাৰ ইন পেৰিছ বুলি কোৱা হয়। এই নামটো সদায় শুনা নাম। এই প্লাষ্টাৰ পেৰিছ শব্দটো ক'ৰ পৰা উৎপত্তি হ'ল তাৰো এটা দুটামান কথা পাতোঁ। আচলতে বিভিন্ন ধৰণৰ সভ্যতাবিলাকে অস্থি হাড় ভঙা, দুপোৱা, খেতি বাতিৰ লগত চিকাৰ কৰোঁতে এইবিলাক যিমানবিলাক সভ্যতা বিকশিত হৈছে মানৱ জাতিৰ, সেই সভ্যতাবিলাকৰ নিজৰ নিজৰ কিছুমান পদ্ধতিও আছিলে এইবিলাক ট্ৰিটমেণ্ট দিয়াৰ, চিকিৎসা দিয়াৰ। আৰু কালক্ৰমত কিছুমানৰ পদ্ধতিবিলাক নাইকিয়া হ'ল, বিলুপ্ত হ'ল, আৰু কিছুমান আকৌ মানুহে গ্ৰহণ কৰিবলৈ ল'লে। আৰু এই অৱস্থাৰ মাজেদি, বিৱৰ্তনৰ মাজেদি আহি আমি প্লাষ্টাৰ অফ পেৰিছটো পালোহি। এই প্লাষ্টাৰ অফ পেৰিছ আচলতে এই শব্দটো উৎপত্তি ক'ৰ পৰা হ'ল? এনে প্লাষ্টাৰ অফ পেৰিছত যিটো কেমিকেল থাকে, যি ৰাসায়নিক পদাৰ্থ থাকে আচলতে, তাক হেমিহাইড্ৰেটেড কেলছিয়াম ছালফেট বুলি কোৱা হয়। আচলতে কেলছিয়াম চূণ নহয়, চূণত কেলছিয়াম কাৰ্বনেট থাকে, ইয়াত কেলছিয়াম ছালফেট থাকে। গতিকে ইয়াৰ হেমিহাইড্ৰেটেড মানে অৰ্ধ হাইড্ৰেটেড নহয়, হেমিহাইড্ৰেটেড কেলছিয়াম ছালফেট, সেইটো কেমিকেল মানে যিটো ৰাসায়নিক শব্দ। আমি পানী দিলে সি আকৌ হাইড্ৰেশ্যন হৈ যায়, মানে যোগাত্মক হৈ যায়, হয় তাতে এক্সোথাৰ্মিক ৰিয়েকশ্যন মানে তাৰ পৰা তাপ উৎপত্তি হয়, উত্তপ্ত হয়, অলপ উষ্ণতা বৃদ্ধি পায় আৰু তাৰপিছত আমি ব্যৱহাৰ কৰোঁ। বাৰু সেই বিষয়ে আমি আলোচনা কৰিম, কিন্তু সেইটো হ'ল কেমিকেল। কিন্তু নামটো ইয়াৰ প্লাষ্টাৰ অফ পেৰিছ বা প্লাষ্টাৰ অফ লণ্ডন বা প্লাষ্টাৰ অফ দিল্লী নহ'ল কেলে? ইয়াত এটা সৰু কাহিনী আছে যে আচলতে কি হ'ল, যে জিপচাম বোলা বস্তুটো যিটো পোৱা যায় পৃথিৱীত, জিপচামৰ এটা টিলাৰ ওপৰতে মানুহ এজনে ঘৰ বনাইছিলে। সেই ঘৰখন জ্বলি গ'ল, পিছত তেওঁ অৱশিষ্ট কিবা পাওঁ বুলি মানুহজন তালৈ গৈছিলে, কিন্তু তেওঁ ভৰি যিটো ইমপ্ৰিণ্ট মানে ভৰি পতাখন তাত বৰ সুন্দৰভাৱে খাই ফুৰিলে। পিছলৈ সেই বহুদিনলৈকে সেইটো থাকি গ'ল। তাই মানুহে ভাবিলে এই বস্তুটো ইমান সুন্দৰভাৱে কেনেকৈ ভৰি থাকিব, চাপটো ভৰি চাপটো। সেই বস্তুটো পিছলৈ আনি তেওঁলোকে দেখিলে যে গৰম কৰি পেলাই যদি আমি লগাই দিয়া হয়, পানীত দিয়া হয়, তেতিয়াহ'লে ই কিন্তু বৰ সুন্দৰ এটা আৱৰণ দিয়ে। আৰু সেই বস্তুটো বোধকৰ পোনপ্ৰথমতে পেৰিছৰ চহৰত লগাইছিলে। পেৰিছৰ চহৰৰ মানুহৰ ঘৰৰ যেতিয়া বেৰবিলাকত লগাইছিলে, হেনৰী থ্ৰী ৰজা তেতিয়া আছিলে ইংলেণ্ডৰ, তেওঁ ইয়াত ফুৰিবলৈ আহিছিলে। আহোঁতে তেওঁ বৰ আপ্লুত হ'ল, দেখিবলৈ বৰ ভাবিলে ইমান সুন্দৰ চহৰৰ গোটেই পোহৰ হেৰি বেৰবিলাক ইমান সুন্দৰ। তেওঁ সেই বস্তুটো পিছত পপুলাৰাইজ কৰে, ৰাইজৰ মতত লৈ যায় আৰু জনসাধাৰণৰ মাজত ই এটা ব্যৱহাৰ হ'ল ধৰে। আৰু সেই তাৰ পৰাহে প্লাষ্টাৰ অফ পেৰিছ শব্দটো উৎপত্তি হ'ল। আৰু আমি কেমিকেল যিটো থাকে তাত কৈছোঁ যে সেইটো নাম হৈছে হেমিহাইড্ৰেটেড কেলছিয়াম ছালফেট। এতিয়া আমাৰ বজাৰত সাধাৰণতে দুটা চাইজৰ পোৱা যায় কেমি, অকণমান তাৰ বিষয়ে কওঁ। আৰু এই প্লাষ্টাৰ আৰু নতুন কিবা ৰূপান্তৰ হৈছে নেকি তাৰ বিষয়ে অকণমান কৈ লওঁ। আজিকালি আমি যিকোনো সময়তে প্লাষ্টাৰটো সহজে পোৱাটো সহজসাধ্য হৈছে। অৱশ্যে সেই প্লাষ্টাৰ পেৰিছ একেটাই আমি এতিয়াও বেৰত লগোৱা হয়। আৰু সেই প্লাষ্টাৰ পেৰিছ আগৰ দিনত আমি কটনৰ ওপৰত লেয়াৰ এটা দি পাউডাৰখিনি বহুৱাই পেলাই বনাইছিলোঁ। অৱশ্যে সেইটো যুগ পাৰ হৈ গ'ল। এতিয়া নতুনকৈ যেতিয়া আহে, যে আমি সাধাৰণতে বজাৰত পোৱা সহজলভ্য হ'ল এইটো এটা প্লাষ্টাৰ পেৰিছৰ ৰোল। এতিয়া এইবিলাক সাধাৰণতে প্লাষ্টাৰ অফ পেৰিছ সাধাৰণতে আমাৰ দুটা চাইজত আহে, দুটা হেৰি, এটা হ'ল 4 ইঞ্চি 4 ইঞ্চি, এটা হ'ল 6 ইঞ্চি। আমি সাধাৰণতে আমাৰ হাতৰ ফালে যিবিলাক লগাবলগীয়া হয় সেইবিলাক 4 ইঞ্চিৰ হয়, আৰু ভৰিৰ ফালে যিবিলাক লগাবলগীয়া হয় সেইবিলাক 6 ইঞ্চি হয়।
কেতিয়াবা সৰু সৰু ল'ৰা ছোৱালী লগাবলগীয়া হ'লে যিবিলাকৰ ভৰিটো হাতুখিনি সৰু তেতিয়া আমি 6 ইঞ্চিটোকে কেতিয়াবা মাজত কাটি লওঁ, 3 ইঞ্চি কৰি লওঁ, বা 3 ইঞ্চি অৱশ্যে পোৱা যায়, কিন্তু সদ্যহতে মানে সাধাৰণতে সেইটো ইমান ব্যৱহাৰ নহয়। 4 ইঞ্চি আৰু 6 ইঞ্চি বেছিভাগ ব্যৱহাৰ হয়। 4 ইঞ্চি হাতৰ ফালে আৰু 6 ইঞ্চিটি হ'ল ভৰিৰ ফালে। এতিয়া সেইখিনি এইটো পোৱা যায়। ইয়াৰ বাহাদুৰীটো কি যে ইয়াৰ প্লাষ্টাৰটো লগোৱাৰ পিছতো তাৰ ওপৰত আমি এক্সৰে লৈ কৰোঁ। এক্সৰেখনৰ ভিতৰত ই পাৰ হৈ যাব পাৰে আৰু আমাৰ হাড়ডালৰ অৱস্থিতিৰ কথাও ই বুজাব পাৰে। তাৰ প্লাষ্টাৰ নোখোলাকৈ তাৰ ওপৰত এক্সৰেখন কৰিব পাৰি আৰু এক্সৰেখনে আমাৰ ভিতৰত থকা হাড়ৰ অৱস্থান আৰু তাৰ কেনেধৰণৰ হাড়ডাল জইন হ'ব গৈছে বা সংযোগ হ'ব ধৰিছে সেই বিষয়ে আমাক জনাব পাৰে। আজিকালি আকৌ নতুন এটা প্লাষ্টাৰ আহিছে যাক আমি ফাইবাৰ গ্লাছৰ চিন্থেটিক গ্লাছ বুলি কোৱা হয়। চিন্থেটিক গ্লাছ আচলতে চিন্থেটিক গ্লাছৰ বস্তু এৰোপ্লেনৰ যিখন হেৰি হয় তাৰ বহুতখিনি বস্তু দৰ্জা চৰ্জাবিলাক আচলতে চিন্থেটিক গ্লাছৰ হয়। এইটো বস্তু ফাইবাৰ গ্লাছৰ যিবিলাক বস্তু আহিছে আজিকালি পোৱা যায়, অকণমান দামটো বেছি কিন্তু ইয়াৰ কামটো হ'ল যে ই বৰ ষ্ট্ৰং, ই আমাৰ প্লাষ্টাৰ পেৰিছতকৈ যথেষ্ট মজবুত এক নম্বৰ কথা। 2 নম্বৰ কথা হ'ল যে ই ৱাটাৰপ্ৰুফ, মানে তাত পানী পৰিলেও সি ভিতৰলৈ পানীটো সোমাই নাযায়। অৱশ্যে কাষেদি অৱশ্যে সোমাই যাব পাৰে কিন্তু ওপৰত যদি পানী পৰে প্লাষ্টাৰ লগোৱাৰ পিছত ইয়াৰ প্লাষ্টাৰটো ৱাটাৰপ্ৰুফ হয়, তাৰমানে পানী নোসোমোৱাকৈ থাকিব পাৰে। লাইট ওজনটো যথেষ্ট কম হয় আৰু আমি যদি এইটো প্লাষ্টাৰ লগাবলৈ যাওঁ যিটো 5টা 6টামান লেয়াৰ দিব লাগে এটাৰ পিছত এটাকৈ আমি এনেকৈ কেইবাবাৰো ঘূৰাব লাগে, তাত কিন্তু 2 বা 3টা দিয়া হৈ যায়। সেই গতিকে তাৰ লয় গতিকে সেইফালৰ পৰা আমাৰ আজিকালি বহুত মানুহে এইটো পচন্দ কৰে কাৰণ খোজ কাৰণতে বা ইফালে ইফাল কৰি ফুৰিবলৈ লঘু হয় আৰু ৱাটাৰপ্ৰুফ হয় আৰু সুবিধাও হয়। গতিকে সেইটো আজিকালি আহিছে নতুনকৈ, কিন্তু এটা কথা যে সেইটো অকণমান দামটো বেছি, ইয়াৰ দামটো অলপ কম, গতিকে সেইটো এটা অন্য এটা দিশ। এতিয়া আমি যেতিয়া আমি প্লাষ্টাৰ লগাওঁ কেনেকৈ লগাওঁ কি কথা সেইটো ডাক্তৰৰ কথা, অৱশ্যে আমি সেই কথা আলোচনা কৰিব নাযাওঁ, সেইখিনি টেকনিকেল কথা। আমি কোনটো প্লাষ্টাৰ কেনেকৈ লগাব লাগে বা তাৰ লেংথটো কেনেকুৱা হ'ব লাগে, কোনখিনি আৰম্ভ কৰি কোনখিনি শেষ কৰিব পাৰে, সেইখিনি আমাৰ ডাক্তৰৰ কথা। কিন্তু ইয়াৰ পিছৰ কথাখিনি আমাৰ কাৰণে জানিবলগীয়া হ'ল যে এই প্লাষ্টাৰ লগোৱাৰ পিছত আমি কি কৰিব লাগে আৰু কি কৰিব নালাগে। এতিয়া কথাটো হ'ল কি, দুটামান দৰকাৰী কথা পাতিবলগীয়া আছে। দৰকাৰী কথাৰ ভিতৰত যে আমি যেতিয়া এটা প্লাষ্টাৰ লগাই দিওঁ, লগাই দিয়াৰ পিছত মানুহজনৰ হাড়ডাল অকণমান স্থিৰ অৱস্থাত আহে। স্থিৰ অৱস্থাত যেতিয়া আহে তেতিয়া বিষৰ উপশম হয়, বিষৰ পৰা লাঘৱ হয়। কিন্তু সেই মানুহজনক যদি প্লাষ্টাৰ লগোৱাৰ পিছত মানুহজনৰ যদি বিষটো বেছিহে হয় উপশম হোৱা সলনি, এই এটা ভাল লক্ষণ নহয়। গতিকে যিবিলাক মানুহৰ ক্ষেত্ৰত প্লাষ্টাৰ লগোৱাৰ পিছত তেওঁ বিষৰ উপশম সলনি যদি বিষটো অত্যাধিক হৈ পৰে, ই এটা ভাল লক্ষণ নহয়। এই ভাল লক্ষণ নোহোৱাটোৱে কি বুজায় যে কেতিয়াবা প্লাষ্টাৰটো অত্যন্ত টান হ'ব পাৰে, কেতিয়াবা যিবিলাক ফ্ৰেকচাৰ হোৱাৰ অলপ সময় পিছতে বহুত ফুলি যায় হাতটো, তাতে যদি প্লাষ্টাৰ লগাই দিয়া হয় তেন্তে আৰু যিখিনি ফুলিব থাকে সি জেগা নাপায় আৰু সি উল্টাই কি হয় যে ই তেজৰ ৰাস্তাৰ ওপৰত হেঁচা দিব পাৰে, কেতিয়াবা তেজৰ চলাচল বন্ধ কৰি দিব পাৰে। এনে এটা অৱস্থাক আমি কম্পাৰ্টমেণ্ট চিণ্ড্ৰম বুলি কওঁ আমাৰ ভাষাত, আৰু কম্পাৰ্টমেণ্ট চিণ্ড্ৰমটোৱে এটা সময়ত গৈ গোটেই হাতটো বেয়া কৰি দিব পাৰে। গতিকে এই কথাটো এটা মন কৰিবলগীয়া যে প্লাষ্টাৰ লগাৰ পিছত যদি বিষৰ উপশম সলনি অত্যাধিক বিষ হয় তেতিয়াহ'লে আমি প্লাষ্টাৰটো লাগিলে কাটি পেলাই দিয়া, নহ'লে ওচৰত থকা হস্পিটেলত গৈ পেলাই যোগাযোগ কৰা বা কেতিয়াবা সেই ইমাৰজেঞ্চি ডাক্তৰৰ ওচৰত গৈ সোনকালে দেখুওৱা। একেবাৰে দেখিব নোৱাৰো যদি দেখুৱাবলৈ হস্পিটেলত যাবলৈ সুবিধা নাই, কিন্তু হাতবিলাক যেন জঠৰ হৈ পৰিছে, তেজৰ চলাচল যেন কম হৈ পৰিছে আৰু অত্যন্ত বিষ হৈছে, তেতিয়াহ'লে ৰবোৱাৰ কোনো কথা নাই, প্লাষ্টাৰটো কাটি দিয়াটো যুক্তিসংগত, দৰকাৰ আকৌ লগাব। কিন্তু এনে অৱস্থাটোৱে আমাক এটা বেয়া ইংগিত দিয়ে, হয়তো তেজৰ চলাচলত হয়তো তেওঁ অত্যন্ত বাধা পাইছে আৰু তাৰ ফলত কেতিয়াবা এটা ডাঙৰ ক্ষতি হ'ব পাৰে। গতিকে সেই সময়ত প্লাষ্টাৰটো কাটি লৈ একো ডাঙৰ কথা নহয়, তাৰপিছত লাগিলে আকৌ লগাব, সেইটো এটা ডাঙৰ কথা।
দুই নম্বর কথাটো হল যে প্লাস্টারটো লগোৱাৰ পিছত বহু মানুহ খজুৱতি হয়, এই কথাটো সত্য। এতিয়া খজুৱতি হলে আমি সাধারণতে গরমের দিনত এইটো সমস্যাটো অলপ বেছি দেখা যায়। সাধারণতে এনেবিলাক মানুহৰ ক্ষেত্ৰত প্লাস্টাৰ লগোৱাৰ পিছত এবিধ এন্টিফাঙ্গেল পাউডাৰ্স আমি কেতিয়াবা লিখোঁ এবজৰ্ব পাউডাৰ বা তেনেধৰণৰ লগাই দিয়া হয়। লগাই দিলে সাধারণতে এইবিলাক মানুহৰ ক্ষেত্ৰত কিছু পৰিমাণে খজুৱতিবিলাক কম হয়। আৰু সেইটো লগোৱাৰ পিছত আমি সাধাৰণতে কটনৰ লেয়াৰ এটা দিওঁ প্লাষ্টাৰ। এইটো কটন আমাৰ ভাষাৰ এইবোৰ বহুত আছে, আজিকালি অৱশ্যে আগৰ দিনৰ নিচিনা নহয়। আমি কাস্পেডিং বুলি কওঁ, কাস্পেডিংটো এটা নিৰ্দিষ্ট পৰিমাণত এনেকৈ ডিফাৰেণ্ট, যেনেকৈ প্লাষ্টাৰটো আমাৰ আহিছে 4 ইঞ্চি 6 ইঞ্চি ঠিক তেনেকৈ ডিফাৰেণ্ট চাইজত আমাৰ এইবিলাক কাস্পেডিং পোৱা যায় ইউনিফৰ্মলি বনোৱা। এইটো নাথাকিলেও আমি কটনৰ সহায় লওঁ। কটন আমি জানো যে কটন ডাঙৰ কটন, তাৰপৰা আমি লেয়াৰটো বনাওঁ। সাধাৰণতে ইয়াৰ দাঁতটো 1/2 ইঞ্চমান হ'ব লাগে, 1/2 ইঞ্চ, সেই দাঁতটো 1/2 ইঞ্চ হ'ব লাগে। আমি সেইটো যিখিনি অঞ্চলত প্লাষ্টাৰ লগাবলৈ হয় তাত আমি প্ৰথমতে তাৰ এটা প্ৰলেপ এটা লেয়াৰ লগাই দি লওঁ। আৰু আমাৰ কথাটো হ'ল যে যেতিয়া লগোৱা হয় সেই সময়ত আমি ইউনিফৰ্ম বস্তু যাতে খুব ধুনীয়াকৈ মসৃণভাৱে হয়, কেলেনো যদি ক'ৰবাত তোমাৰ মানে বেছি গোট খাই থাকে তাৰ ওপৰত যদি প্লাষ্টাৰ দিয়া যায় তা সি খুব প্ৰেছাৰ এফেক্ট দিব পাৰে আৰু সি কেতিয়াবা ঘাঁহো সৃষ্টি কৰিব পাৰে। গতিকে বস্তুটো যাতে সুষম হয়, ক'তো খহটা নহয় আৰু ক'ৰবাত বেছি হৈ ৰৈ নাযায় তাৰ কাৰণে ব্যৱস্থা লোৱাটো আমাৰ কথা, সেইটো আমাৰ লগাওঁতে কথা। এতিয়া কথাটো হ'ল যে এই যে মই ক'লোঁ খজুৱতি হোৱা কথাটো, তাৰ উপশমৰ ৰাস্তা কিবা আছেনে? বহুত সময় আমাৰ হাতত এজন ৰোগী আছে, এজনৰ আমি অলপ আগতে প্লাষ্টাৰ লগালোঁ। এতিয়া এওঁৰ ক্ষেত্ৰত প্লাষ্টাৰটো এই অঞ্চলত ভাঙিছিলে, আয়ৰ হাড় ভাঙিলে, আমি প্লাষ্টাৰ লগালোঁ। এতিয়া প্লাষ্টাৰ লগাৰ পিছত আমাৰ তেওঁক পোৱা কিছুমান নিৰ্দেশনা আমি দি পঠাওঁ, আৰু উপদেশবিলাক দি পঠাওঁ যাতে প্লাষ্টাৰটো বেছিকৈ বিষ হ'লে বা তেজৰ চলাচল কমা যেন পালে বা এইটো নীলাম্বৰ নীলা নিচিনা হৈ গ'লে বা লৰচৰ কৰিবলৈ নোৱাৰা হ'লে অত্যন্ত বিষ হ'লে দৰকাৰ হ'লে তেওঁ প্লাষ্টাৰটো কাটি দিব, নহ'লে ওচৰৰ ডাক্তৰৰ ওচৰত দেখাব, এক নম্বৰ কথা। দুই নম্বৰ কথাটো হ'ল যে খজুৱতি হ'লে এনেকুৱা ধৰণৰ পেঞ্চিল লৈ পেলাই খজুৱতি কৰা আৰু এইফালৰ পৰা সোমোৱাই দিয়া এনেকুৱা ধৰণ প্ৰায়বিলাক মানুহৰ ক্ষেত্ৰত দেখা যায়, সৰু সৰু ল'ৰা ছোৱালীবিলাকেতো আৰু মহিলাসকলৰ ক্ষেত্ৰত দেখা যে ঊল চিলোৱা ঊল গোঁঠা মাৰিডাল লৈ এনেকৈ খজুৱতি কৰে। ইয়াৰ পৰা কিন্তু অঘটন বেছি হয়, কেতিয়াবা কিছুমানে পইচাও সোমোৱাই দিয়ে ঢিলা, কেতিয়াবা কাঠি সোমোৱাই দিয়ে, কাঠিবিলাক গৈ ভাগি ৰৈ যায়, কেতিয়াবা এইবিলাকে গৈ ভিতৰত গৈ পেলাই ঘাঁহ কৰিব পাৰে। এই এটা কৰিব নলগা কাম, আৰু এনে কাম কৰিলে ওপৰত ঘাঁহ লগা, কেতিয়াবা এই ঠেলি দিয়াৰ ফলত কি হয় ভিতৰত থকা কপাহবিলাক কলোডা লাডু বানি যাব পাৰে আৰু সি গৈ পেলাই এটা জেগাত প্ৰেচাৰটো বেছিকৈ দিব পাৰে, হেঁচাটো। গতিকে পেন পেঞ্চিল ঊলৰ মাৰি বা গোল গোঁঠা হেৰি বা এনেধৰণৰ কোনো ধৰণৰ বস্তু যদি খজুৱাব যত্ন কৰিব নালাগে। কিন্তু এনে খজুৱতি আহিলে কিবা উপায় আছেনে? আছে, যদি ঠাণ্ডা হাৱা ইয়াৰ মাজেদি সোমাব দিয়া হয় বহুত সময়ত তেওঁলোকক খজুৱতিৰ পৰা উপশম পায় এক নম্বৰ কথা। বা কেতিয়াবা আমি ঔষধো দিবলগীয়া হয় খজুৱতি কমাবৰ কাৰণে। কিন্তু খজুৱতি ৰাস্তাটো মানে খজুৱতি হ'লে এনেধৰণৰ বাহিৰা বস্তুটো দেখুৱাটো অনুচিত। এতিয়া সেইটো দুই নম্বৰ কথা। তিনি নম্বৰ কথাটো হ'ল যে আমি যেতিয়া প্লাষ্টাৰ লগাই দিওঁ তেতিয়াহ'লে এই মানুহজনক আমি উপদেশ দিওঁ যিমান পাৰে হাতটো ভাঙিব চিধা কৰিব, এইটো মুঠি কৰা আৰু চিধা কৰা। মুঠিটো মানে বহুত মানুহে আধাতে কৰে, আচলতে আধাটো কৰাটো বাঞ্ছনীয় নহয়, অকণমান কৰি থয় নহয়, আচলতে পূৰা যিমানখিনি পাৰে পূৰা আৰু যিমানখিনি পাৰে চিধা কৰিব। এনে কৰিলে পূৰা ৰেঞ্জ অফ মুভমেণ্ট আমি যিখিনি কওঁ এইটো পোৱা যায়। আধাতে কৰি থ'লে পিছতো প্লাষ্টাৰ খোলাৰ পিছতো এইবিলাক মানুহৰ আকৌ পুনৰ অৱস্থালৈ তেওঁ সন্ধিবিলাকৰ সফলতা কমি যায় আৰু বহু সময়ত পিছলৈ কাম কৰাটো অসুবিধা হৈ পৰে। গতিকে প্লাষ্টাৰ থকা অৱস্থাত আঙুলিয়ে হাতৰ আঙুলি, ভৰিৰ ক্ষেত্ৰত ভৰি আঙুলি অনবৰতে লগাই থকাটো বাঞ্ছনীয়। তিনি নম্বৰ কথা, চাৰি নম্বৰ কথা, এই কথাটো থাকোঁতে আমি কিবা কাম কৰিব পাৰোঁনে? পাৰোঁ। আচলতে হাতৰ ক্ষেত্ৰত আমি কিছুমান কাম কৰিবলৈ উপদেশ দিওঁ, যেনে ফাইলটো ধৰা, কটাৰীখন ধৰা, ব্ৰেডটোকে চিৰ কটা, পাচলি কটা ইত্যাদি ইত্যাদি। কিন্তু বধু গধুৰ বস্তু উঠাবলৈ বাল্টিং ডঙা কথা কামটো আমি নকওঁ।
সৰু সুৰা কাম কৰিলে এই আঙুলিবিলাক লৰচ হৈ থাকে, তেজৰ চলাচল হৈ থাকে, ই ভাল। কিন্তু কাৰে গধুৰ বস্তু খুৱাব নালাগে। আৰু এটা কথা, চাৰি নম্বৰ কথাটো হ'ল যে ইয়াৰ মাজত যেতিয়া পানী সোমাবলৈ নালাগে তাৰ কাৰণে কিন্তু বহুত যত্ন লোৱাটো দৰকাৰ। আমি ইতিমধ্যে কৈছিলোঁ যে চিন্থেটিক কাষ্টৰ ক্ষেত্ৰত এই প্লাষ্টাৰটো পানী সোমাই যাব নোৱাৰে, পানী থাকি ৱাটাৰপ্ৰুফ হয়। কিন্তু ছাইডেদি যদি পানী সোমাই যায় তেতিয়াহ'লে ই ভিতৰত থকা কপাহখিনি তিয়াই দিব আৰু কপাহখিনি সতকাই শুকাই নাযায়। এই তিতাইয়া কপাহখিনি যদি ভালেমান দিন ধৰি থাকে ভিতৰত ঘাঁহ হৈ দিব পাৰে, কেতিয়াবা ডাঙৰ ঘাঁহ হৈ যাব পাৰে। গতিকে সেই প্লাষ্টাৰটো থকা অৱস্থাত যাতে বস্তুটো ভিতৰত তিতি নাযায় সেই কথাটো আমি যত্ন লোৱাটো দৰকাৰ। গোটেই পিৰিয়ডটো যিমান দিনা হওক, কিছুমান প্লাষ্টাৰ দুমাহ, এমাহ, তিনিমাহ, চাৰিমাহ যিমান লাগে, সেই পিৰিয়ডটোত আমি প্লাষ্টাৰটো সযত্ন লোৱাটো দৰকাৰ। প্লাষ্টাৰ যাতে ভাঙি নাযায়, আন দিওঁ প্ৰেছাৰ নিদিওঁ, আৰু যাতে আমি খজুৱতি গুচাবৰ কাৰণে অন্য কাঠিক আমি ব্যৱস্থা নলওঁ, আৰু অনবৰতে আঙুলি লৰাই থাকোঁ, পৰাপক্ষ সৰু সুৰা কাম কৰোঁ, এইবিলাক বাঞ্ছনীয়। এতিয়া কথা হ'ল, কেতিয়াবা আকৌ প্লাষ্টাৰ লগা দুসপ্তাহ, তিনিসপ্তাহ, চাৰিসপ্তাহ মূৰত অলপ চলপ বিষ হ'ব পাৰে। কেতিয়াবা দৰকাৰ হ'লে ঔষধ দিয়া যায়, কিন্তু সেইবিলাক বিষয় উপশম কৰিবৰ কাৰণে কেতিয়াবা আমি ঠাণ্ডা যদি হেঁচা দিওঁ, তাৰমানে ছাপ'জিং আমি বৰফ অলপ প্লাষ্টিকৰ ঠোঙাত ভৰালোঁ আৰু ওপৰত দিলোঁ, ই কিন্তু আকৌ সেই তেনেধৰণৰ বিষবিলাক উপশম সহায় কৰে। এয়া আৰু ছয় নম্বৰ কথাটো হ'ল যে এই প্লাষ্টাৰটো থকা অৱস্থাত আমি যিমানবোৰ ভৰিটো উঠাই দিলে ভাল, ভৰি বা হাত, আমি এইখনৰ ক্ষেত্ৰত আমি কেতিয়াবা ৰোল বেণ্ডেজ দি আমি স্লিং বনাই পেলাই হাতত দিওঁ, কলাৰ এণ্ড কাফ, কলা মানে এইটো, কাফ মানে এইটো। গতিকে কলাৰ এণ্ড কাফ লগাই আমি এইটো এটা প্ৰচেষ্টা দিওঁ যাতে বস্তুটো হাত থাকে। ইয়াৰ ফলত কি হয় যে আমাৰ তেজৰ চলাচল ভাল হয়। ভৰিৰ ক্ষেত্ৰত ভৰিটো ওপৰ উঠাই থ'লে ভাল। কেলৈ ভাল? যে আমাৰ যি হৃদপিণ্ড আছে, হৃদপিণ্ডই যে অনবৰ সংকোচন আৰু হৈছে, কোচ খুৱাইছে, ঢিলা হৈছে, পাম্পিং নিচিনা কাম যিটো কৰি আছে, তেজৰ চলাচল হৈ আছে, তেজটো গ'ল, কিন্তু ঘূৰি আহিবৰ কাৰণে আমাৰ তেনেকুৱা পাম্প ক'তো নাই। আচলতে মাংসপেশীবিলাকে আমাক এনেকৈ কোচুৱাই পেলাই তেজটো আকৌ ঘাৰটলৈ বা হৃদপিণ্ডলৈ ঘূৰাই অহাত সহায় কৰে। এতিয়া প্লাষ্টাৰটো লগাই দিয়াৰ ফলত মাংসপেশীবিলাকো তেনেধৰণৰ কাম কৰিব নোৱাৰা হ'ল। কাম কৰিব নোৱাৰাৰ কাৰণে পাম্পিং যিটো আমাৰ চেপা হেঁচা এই পাওঁ, এই বস্তুটো আমাৰ নাইকিয়া হ'ল। তাৰ ফলত তেজৰ চলাচলটো অলপ আঘাত ঘটে। সেইকাৰণে আমাৰ তেজটো যাওঁতে যায়, কিন্তু ঘূৰি অহাত অসুবিধা হয় আৰু ভৰিটো কেতিয়াবা ফুলি যায়। এতিয়া যদি এনে প্লাষ্টাৰ এটা লগাই থকা অৱস্থাত বহুত সময়ত আমি ভৰিটো ওলমাই থওঁ, তেতিয়াহ'লে ভৰিটো ফুলি যোৱাটো তেনেই স্বাভাৱিক কথা। কেলেনো আমাৰ পিছফালে ঘূৰি অহা যিটো তেজৰ পাম্প আমাৰ মাংসপেশীখিনি কৰে, সাধাৰণতে কাফ মাচুল বা আমাৰ সৰু বা ভৰিৰ মাংসপেশীখিনি কৰে, সেই কামটো কৰিব নোৱাৰা হয়। গতিকে পৰাপক্ষত যেতিয়াই বহা হয়, পৰাপক্ষত গাৰু এটা বা ওখ জেগা এটা থ'লে ভাল, তেতিয়া তেওঁ ভেনাচিটান তাৰমানে আমাৰ তেজৰ ঘূৰি অহাটো সহজ হয়। গতিকে এক্সাৰচাইজ কৰি থকা, আঙুলিবোৰ লৰাই থকা, প্লাষ্টাৰটো শুকান কৰি ৰখা, পানী যাতে সোমাই নাযায় তাৰ কাৰণে ব্যৱস্থা লোৱা, আৰু গোটেই পিৰিয়ডটো যাতে আমি আন দিওঁ প্ৰেছাৰ নিদিওঁ, এইটো বিষয়ে আমি সজাগ হোৱাটো দৰকাৰ। অৱশ্যে কিছুমান ভৰিত প্লাষ্টাৰ লগোৱা যায় যিবিলাকৰ আমি কওঁ ফাংচনেল ব্ৰেছ বুলি কোৱা হয়। ব্ৰেছ কিছুমান আছে আমাৰ ভাষা, যেনে পিটিনি, পেটেলা টেণ্ডন বিয়েৰিং কাষ্ট। ইয়াৰ উদ্দেশ্যটো হ'ল সেইজনক আকৌ খোজকাঢ়িবলৈ উপদেশ দিয়া হয়। ভৰি কিছুমান প্লাষ্টাৰ আছে, কিন্তু এই প্লাষ্টাৰটো কোনটো প্লাষ্টাৰত খোজকাঢ়িব পাৰিব কোনটোত নাপাৰিব, এই কথাটো এই ডক্টৰ যিজন চিকিৎসকে এই চিকিৎসা দিছে তেওঁৰ পৰাহে পৰামৰ্শ ল'ব লাগে। নিজৰ ইচ্ছামতে অনিচ্ছামতে প্লাষ্টাৰৰ ওপৰত হেঁচা দিয়া বা প্লাষ্টাৰৰ ওপৰত চলা ফুৰা কৰাটো বাঞ্ছনীয় নহয়। ভৰিৰ ক্ষেত্ৰত চলিবৰ কাৰণে আমি কেতিয়াবা ক্ৰাচ, আমি পেং যিডাল কওঁ, ৱাকাৰ সহায় ল'ব পাৰোঁ, আৰু ভৰিৰ তলতো আমি চুকাষ্ট বা এনেধৰণৰ বস্তু লগাই দিওঁ যাতে তেওঁ খোজকাঢ়োঁতেও কৰিব পাৰে। কিছুমান প্লাষ্টাৰ অৱশ্যে খোজকাঢ়িবলৈ মানুহজনক উৎসাহিতহে কৰা হয়, কিন্তু কোনবিলাকত কৰা হয় কোনবিলাকত কৰা নহয় এই কথাটো কিন্তু চিকিৎসকজনক সুধিহে সিদ্ধান্ত ল'ব পাৰে, নিজেই সিদ্ধান্ত লোৱাটো বাঞ্ছনীয় নহয়। প্লাষ্টাৰৰ পিছত সময় অনুযায়ী চিকিৎসকৰ ওচৰ অহা আৰু তেওঁৰ পৰা পৰামৰ্শ লোৱা, পিছত প্লাষ্টাৰ কটাৰ পিছত সাধাৰণতে ছালবিলাক অকণমান খহটা হোৱাটো অস্বাভাৱিক নহয়,
সেইবিলাকক পৰিষ্কাৰকৈ ধুই তৈলজাতীয় এবিধ পদাৰ্থ যদি লগোৱা যায় তেন্তে সি আগৰ অৱস্থালৈ ঘূৰি আহে। আৰু সাধাৰণতে প্লেষ্ট ফ্ৰেকচাৰ ডিজিজ বুলি এটা কথা আছে, য'ত বিষৰ হাতটো জঠৰ হৈ পৰে, জঠৰটো তেনেই স্বাভাৱিক, বহুত দিন যদি প্লাষ্টাৰ থাকে সেইটো জঠৰ হৈ যাব। জঠৰতা দূৰ কৰিবৰ কাৰণে পিছত এক্সাৰচাইজ বা ব্যায়ামৰ অত্যন্ত আৱশ্যক আছে প্লাষ্টাৰ খোলাৰ সময়ত, তেতিয়াহে সি লাহে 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 আগৰ অৱস্থালৈ ঘূৰি আহে। গতিকে প্লাষ্টাৰ লগোৱাৰ সময়ত আমাৰ কৰিবলগীয়া কৰ্তব্য আৰু প্লাষ্টাৰ থকা সময়ত আমি কেনেধৰণে প্লাষ্টাৰটো খুব ভালকৈ ৰাখে আৰু যদি ৰাখে যাতে হাড়ডাল লৰচৰ নহয়, হাড়ডালে নিজৰ কামবিলাক সোনকালে কৰি জইন হ'ব পাৰে, তাৰ কাৰণে ব্যৱস্থা ল'ব লাগে। আৰু প্লাষ্টাৰটো কৰাৰ পিছত মানে কাটি দিয়া পিছত তেওঁক এক্সাৰচাইজ আদি কৰিবলৈ সাধাৰণতে উদগনি দিয়া হয় ব্যায়াম কৰিবলৈ, আৰু সেই ব্যায়ামৰ যোগেদি তেওঁ যিবিলাক জঠৰতা আছিলে জঠৰতা সেইখিনি যথেষ্ট লাঘৱ পায়, আকৌ আগৰ কৰ্মক্ষম অৱস্থালৈ ঘূৰি আহিব পাৰে। গতিকে এই বিষয়ে আমি গোটেইখিনি চমুকৈ আলোচনা কৰিলোঁ। এই আলোচনাৰ মাধ্যমেৰে আমি যাতে কেনেকৈ প্লাষ্টাৰ ৰাখিব লাগে, যত্ন ল'ব লাগে আৰু পিছ কেনেকৈ আমি সময় অনুযায়ী চিকিৎসকৰ পৰামৰ্শ ল'ব লাগে এই বিষয়ে আলোচনা কৰিলোঁ। ভৱিষ্যতে আৰু এনেধৰণৰ আলোচনা আমি আগবঢ়াই থাকিম। আমি ডিঙি বিষ, কঁকালৰ বিষ বা সাধাৰণতে হোৱা ৰোগৰ বিষয়ে আকৌ আলোচনা কৰিম। নমস্কাৰ।